So guys, আপুনিও ফেসবুক পৰা টকা ইনকাম কৰিব ভাবিছে নেকি বা কেনেকা টকা ইনকাম কৰিম কৈ কিনি সাৰ্চ কৰিছে নেকি কৰবা সো গাইজ আজি এইটো ভিডিঅ' মই আপোনালোকৰ বাবে ফেসবুক পেজ কেনে খুলিব লাগে আৰু তাত ভিডিঅ' কিবা কিবি আপলোড কৰি কিনি কেনেকা ইনকাম কৰিব লাগে কিন্তু আজি এইটো ভিডিঅ'ত মই আপোনালোকৰ বাবে ফেসবুক পেজটো কেনে খুলিব লাগে ফুল প্ৰসেস ক'বগে আছো স্টেপ বাই স্টেপ সো গাইজ ভিডিঅ'টো পুৰা লাষ্ট লৈকে চাব তেতিয়া আপুনি গম পাব যে এটা ভালকে ফেসবুক পেজটো কেনে খুলিব লাগে ঠিক আছে সো গাইজ মই ভিডিঅ'টো দিনতে ৰেকৰ্ড কৰিলো কিন্তু দিনত ইমান মানুহ আছিল মানে পথৰ আপুনি জানে মোৰ সেটআপ নাই কৈ কিনি ঠিক আছে সো গাইজ দিনত ৰেকৰ্ড কৰিম কৈছিলো তাৰ পিছত মানুহ ইমান আছিল টাইমে পোৱা নাই ঠিক আছে কিন্তু এতিয়া মানুহ নাই কাৰণে এতিয়া ভিডিঅ'টো ৰেকৰ্ড কৰিছো ঠিক আছে সো গাইজ ভিডিঅ'টো পুৰা লাষ্ট লৈকে চাব তেতিয়া আপুনি গম পাব যে ফেসবুক পেজটো কেনে খুলিব লাগে ঠিক আছে সো গাইজ লেটস বিগিন সো গাইজ আপুনিও ভাবিছে নেকি যে নিজৰ ফেসবুক আইডি পৰাতে আপুনি নিজৰ ফেসবুক পেজ খুলিব পাৰে কৈ কিনি ঠিক আছে সো গাইজ মই আজি আপোনালোকৰ বাবে সিম্পল আৰু ভেৰি ইজি ষ্টেপ আপোনালোকৰ বাবে শিকাব গৈছো এফ লাইট পড়া ঠিক আছে সিম্পলি আপুনি ইয়াত ক্লিক কৰিব তাৰ পিছত 3 লাইন আপুনি দেখা পাই আছে বলা ৰাইট ফালে সিম্পলি এটো ওপৰত আপুনি ক্লিক কৰিব তাৰ পিছত আপুনি যেনেকৈ এটো ওপৰত ক্লিক কৰিব তাৰ পিছত এনেকা ইন্টাৰফেস আহিব ঠিক আছে সো গাইজ যেনেকৈ আপুনি এটো ওপৰত ক্লিক কৰিছে তাৰ পিছত আপুনি ইয়াত দেখা পাই আছে বলা এটা পেজ কৈকিনি অপচন ঠিক আছে এটো ওপৰত আপুনি সিম্পলি ক্লিক কৰিব লাগিব তাৰ পিছত আপুনি ইয়াত দেখা পাই আছে বলা ক্ৰিয়েট কৈকিনি সিম্পলি ক্ৰিয়েটৰ ওপৰত আপুনি ক্লিক কৰিব লাগিব ঠিক আছে তাৰপিছত আপুনি যেনেকৈ এটো ওপৰত ক্লিক কৰিব তাৰপিছত আপুনি ইয়াত দেখা পাই আছে বলা নেক্সট সিম্পলি নেক্সটৰ ওপৰত আপুনি ক্লিক কৰিব লাগিব তাৰপিছত এনেকা ইন্টাৰফেস আহিব ঠিক আছে তাৰপিছত সিম্পলি আৰু নেক্সট কৰিব লাগিব তাৰপিছত আপুনি যেনেকৈ নেক্সটৰ ক্লিক কৰিছে তাৰপিছত গেট ষ্টাৰ্টেড কৈকিনি আপুনি ইয়াত অপচন দেখা পাই আছে বলা সিম্পলি এটো ওপৰত ক্লিক কৰিব লাগিব তাৰপিছত আপোনাৰ নিজৰ পেজৰ নামটো দিব লাগিব আপোনাৰ মতে এটা ধুনিয়াকে এটা পেজৰ নাম দি দিব ঠিক আছে সো एग्जांपल কাৰণে মই আপোনালোকৰ বাবে এটা জলদি নাম দি কিনি দেখাইছো ঠিক আছে সো গাইজ মই ফৰ एग्जांपल কাৰণে নলেজ ষ্টুডেন্ট দিছো তাৰ পিছত সিম্পলি আপুনি নেক্সটৰ ওপৰত ক্লিক কৰিব লাগিব ঠিক আছে আপুনি যেনেকৈ নেক্সটৰ ওপৰত ক্লিক কৰিব তাৰ পিছত এনেকা ইন্টাৰফেস আহিব ঠিক আছে তাৰ পিছত আপোনাৰ ইয়াত হুডি আছে হোৱাট ক্যাটেগৰি বেষ্ট ডেসক্ৰাইব দা পেজ দ্যাট ইউ वांट টু ক্ৰিয়েট মানে আপুনি কোনটো ক্যাটেগৰিত মানে এটো পেজটো বনাব বিচাৰিছে ঠিক আছে ফৰ एग्जांपल এডুকেশন হৈ গল পাৰ্সোনাল ব্লগ পঢ়াইপিনি এবিলা আপুনি সিলেক্ট কৰিব পাৰে ঠিক আছে সো গাইজ মই আপোনালোকৰ বাবে এটা সিলেক্ট কৰি কিনি দেখাইছো ঠিক আছে সো গাইজ ফৰ एग्जांपल পাৰ্সোনাল ব্লগ ঠিক আছে সিম্পলি এটো ওপৰত মই ক্লিক কৰিছো তাৰ পিছত ইয়াত নেক্সটৰ ওপৰত ক্লিক কৰিছো ঠিক আছে সো গাইজ মই যেনেকৈ এটো নেক্সটৰ ওপৰত ক্লিক কৰিছো তাৰ পিছত অলপ লোডিং ল'ব ঠিক আছে সো গাইজ মোৰ নেটৱৰ্কটো অলপ স্লো আছে এই কাৰণে ভিডিঅ'টো অলপ লম্বা হ'ব পাৰে ঠিক আছে হলে আপুনি চাব তেতিয়া আপুনি গম পাব স্টেপ বাই স্টেপ ঠিক আছে তাৰ পিছত আপুনি ইয়াত দেখা পাই আছে বলা ডু ইউ হেভ এ ওয়েবসাইট ফৰ নলেজ ষ্টুডেন্ট মানে আপোনাৰ ওয়েবসাইট আছে নেকি যে নলেজ ষ্টুডেন্ট বিলাক কাৰণে ঠিক আছে তো সো গাইজ আপুনি এক কাম কৰিব পাৰে ইয়াত নিজৰ ইউটিউব চেনেলৰ লিংকও দিব পাৰে ঠিক আছে বা আপোনাৰ ওয়েবসাইট দিব পাৰে ঠিক আছে কিন্তু মোৰ এটা ওয়েবসাইটও নাই ঠিক আছে তাৰপিছত সিম্পলি আপুনি এটো স্কিপ কৰি দিব ঠিক আছে তাৰপিছত আপুনি ইয়াত কি কৰিব লাগিব ইয়াত চাব তাৰপিছত আপুনি ইয়াত দেখা পাই আছে বলা নলেজ ষ্টুডেন্ট কৈ কিনি মই পেজটো বনাই ললো তাৰপিছত আপুনি ইয়াত নিজৰ প্ৰফাইল পিকচাৰ দিব লাগিব সিম্পলি এটোৰ পৰা আপুনি ক্লিক কৰিব লাগিব তাৰপিছত আপলোড ফটো কৈ কিনি আপুনি এটা ফটো সিলেক্ট কৰি ল'ব লাগিব ঠিক আছে ইমান সিম্পল গাইজ সো গাইজ মই ফটো সিলেক্ট কৰি লম ফৰ एग्जांपल এটো সিলেক্ট কৰি লৈছো তাৰপিছত সেভ কৰি দিছো তাৰপিছত এটো আপলোডিং হৈ আছে ঠিক আছে সো গাইজ মোৰ প্ৰফাইল পিকচাৰটো আপলোড হৈ গল তাৰপিছত আপুনি নিজৰ কভাৰ ফটো আপলোড কৰিবলৈ সিম্পলি ইয়াত কভাৰ ফটো এটা সিলেক্ট কৰি লব ঠিক আছে আপোনাৰ মতে এটা ভাল ধুনিয়াকে ফটো ফৰ एग्जांपल কাৰণে মই এবিলা আপোনালোকৰ বাবে দেখাইছো গাইজ তো আপুনি ভালটো সিলেক্ট কৰি লব ঠিক আছে গাইজ মই এটো সিলেক্ট কৰি লম তাৰপিছত সেভৰ ওপৰত ক্লিক কৰিব লাগিব ঠিক আছে তাৰপিছত এটো আপলোড হৈ আছে মোৰ কভাৰ ফটো তাৰপিছত চাওক মোৰ হৈ গল ঠিক আছে মানে কভাৰ ফটো আৰু প্ৰফাইল পিকচাৰ হৈ গল তাৰপিছত ডানৰ ওপৰত আপুনি ক্লিক কৰিব লাগিব তাৰপিছত আপুনি চাওক এনেকা ইন্টাৰফেস আহিব ঠিক আছে আৰু আপোনালোকৰ বাবে কিবা এটা তাৰপিছত আপুনি কি কৰিব লাগে ধ্যানকে চাব মানে ভালকে চাব ঠিক আছে তাৰপিছত আপুনি যাব লাগিব ইয়াত ঠিক আছে কমপ্লিট ইওর পেজৰ ওপৰত আপুনি ক্লিক কৰিব লাগিব তাৰপিছত ডেসক্ৰিপচনত আপুনি কিবা এটা দি দিব লাগিব আৰু যে আপুনি ইটো পেজত কি কৰিব বিচাৰিছে বা কি আপলোড কৰিব এইবিলাক বিষয় অলপ মানে নিজৰ বায়োগ্ৰাফি দি দিব আৰু ঠিক আছে সো গাইজ মই আপোনালোকৰ বাবে এটা জলদি বায়োগ্ৰাফি দি কিনি দেখাইছো ঠিক আছে তাৰপিছত আপুনি কি কৰিব লাগিব সিম্পলি সেভৰ ওপৰত আপুনি ক্লিক কৰি দিব লাগিব ঠিক আছে তাৰপিছত আপুনি নিজৰ ফোন নম্বৰো দিব পাৰে গাইজ ঠিক আছে সো গাইজ ফোন নম্বৰটো আপুনি দিলেও ভাল হ'ব সো গাইজ দিলে ভাল হ'ব কি মানে আপোনাৰ পেজ যদি পপুলাৰ হৈ যায় তেনেহলে আপোনাৰ মানুহবিলাক কন্টাক্ট কৰিব বিচাৰিব ঠিক সো গাইজ আপুনি নিজৰ কন্টাক্ট নম্বৰ ইয়াত দি দিব ঠিক আছে সো গাইজ মই এটো মানে স্কিপ কৰি দিম ঠিক আছে তাৰপিছত আপুনি ইয়াত দেখা পাই আছে বলা আপডেট ওয়েবসাইট মানে আপুনি নিজৰ ওয়েবসাইট দিব পাৰে ঠিক আছে তো দ্যাট লোকে আপোনাক কন্টাক্ট কৰিব সহজ হ'ব ঠিক আছে সো গাইজ এটো আমি ইগনোৰ কৰি দিম ঠিক আছে
তাৰপিছত আপুনি ইয়াত নিজৰ ইমেইল এড্ৰেছ দি দিব ঠিক আছে মোৰ ইমেইল এড্ৰেছ আপোনাক দি কিনি দেখাই আছোঁ ৰ'ব সো গাইস হৈ গ'ল মোৰ জিমেইল ঠিক আছে তাৰপিছত আপুনি ইয়াত দেখা পাই আছে বলা আপডেট আৰু মানে আপোনাৰ পেজটো সদায় মানে খুলিব না বন্ধ হ'ব ঠিক আছে সো গাইস আপুনি এটা কাম কৰিব পাৰে আপুনি ইয়াত দিব অলৱেজ ওপেন ঠিক আছে এনে কৰিলে আপোনাৰ ভাল হ'ব তাৰপিছত সেভৰ ওপৰত ক্লিক কৰি দিব তাৰপিছত এনেকা ইন্টাৰফেস আহিব ঠিক আছে তাৰপিছত ইয়াত চাওক আপোনাৰ নিজৰ ৱেবছাইট দিব ইয়াত তাৰপিছত আপুনি ইয়াত নিজৰ ফোন নম্বৰ ঠিক আছে তাৰপিছত আপোনাৰ নিজৰ জাগাৰ নাম ঠিক আছে তাৰপিছত নিজৰ মানে এড্ৰেছ দি দিব আৰু ঠিক আছে তাৰপিছত এনেকা দেখা পাব তাৰপিছত সেভ কৰি দিব ঠিক আছে আপুনি যেনেকৈ এইবিলাক ফিল আপ কৰি ল'ব তাৰপিছত সেভ কৰি দিব ঠিক আছে সো গাইস আপুনি ইয়াত দেখা পাই আছে বলা মোৰ পেজ ঠিক আছে তাৰপিছত চাওক এনেকা ষ্টেপ আছে তাৰপিছত ইম্পৰ্টেন্ট নেক্সট ষ্টেপ ঠিক আছে তাৰপিছত আপুনি ইনভাইট কৰিব পাৰে ঠিক আছে ফ্ৰেণ্ড কাৰণে সো গাইস মই এক দুইজন কাৰণে ইনভাইট কৰি আপোনাক দেখাই আছোঁ ঠিক আছে ফৰ এক্সাম্পল তাৰপিছত সেন্ড ইনভাইটেশন ওপৰত ক্লিক কৰিব লাগিব ঠিক আছে তাৰপিছত আপোনাৰ পেজটো হৈ গ'ল ঠিক আছে তাৰপিছত আপুনি ভিডিও যদি আপলোড কৰিব মন আছে গলে ইয়াত ক্ৰিয়েট এ পোষ্ট ইয়াত ক্লিক কৰি কিনে আপলোড কৰিব ঠিক আছে বা ফটো কলে ফটো বা ভিডিওৰ মানে ইউটিউবৰ লিংক কলে ইউটিউবৰ আপুনি আপলোড কৰিব পাৰে ঠিক আছে সো গাইস আই হোপ যে আপোনালোকৰ বাবে এই ভিডিওটো চাই কিনে অলপ ইনফৰমেটিভ হৈছে চাগে সো গাইস ভিডিও যদি ভাল লাগিছে গলে লাইক কৰক আৰু কমেন্ট বক্সত জনাওক যে ভিডিওটো কেনে লাগিছে ঠিক আছে সো গাইস লগ কৰিম নেক্সট ভিডিওত